আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম মৰ্মবেদনা। কথা অল্পী দাস। আবৃত্তি বৰষা গগৈ। হৃদয়ৰ মৰ্মবেদনাবোৰ বৰ অবুজ, একোকে বুজি নাপায়। ক্ষণে ক্ষণে মাথো লৈ আহে এবুকতো। সুগভীৰ হৃদয়ৰ স্পন্দনত তেজৰ কলৰোল, এবুকু অবুজ শিহৰণ। বোৱাই আনে দুচকুৰ লোটকে বাৰিষাৰ ঢল। দুচকুৰ অনাসৰী ভাষাবোৰ মাথো শব্দৰ ব্যঞ্জনাত বন্দী। ঠিকনাবিহীন মৰ্মবেদনাবোৰৰ ঠিকনা বিচাৰি মোৰ মনটো উৰি যায় দূৰ দূৰণিৰ নিজান অৰণ্যত। কি জানিবা গভীৰ অৰণ্যৰ সেউজীয়া আৱৰণৰ পক্ষী পক্ষীৰ অচিনাকি কোলাহলত হৃদয়খনে অশান্ত হৈ পৰা মনটোক সান্তনা দিব পাৰে। সঁচাকৈ হৃদয়ৰ মৰ্মবেদনাবোৰ বৰ অবুজ।